পাইছে কোভিডত আক্রান্তৰ সংখ্যা যাৰ পৰিপ্ৰেক্ষিতত কোভিড পৰিস্থিতিৰ প্ৰতি লক্ষ্য ৰাখি ছখনকৈ ৰাজ্যত সতৰ্কবাণী জাৰি কৰা হৈছে হবিক জনায়েছো এই মুহূৰ্তত টাইমেটৰ দৰ্শকসকল দুগতি বৃদ্ধি পাবলৈ ধৰিছে কোভিডত আক্রান্তৰ সংখ্যা পুনৰ এবাৰ সক্ৰিয় হৈছে দেখত কোভিডৰ চতুৰ্থটো ঢৌ ছখনকৈ ৰাজ্যলৈ সতৰ্কবাণী জাৰি কৰা হৈছে কেন্দ্ৰীয় স্বাস্থ্য মন্ত্ৰণালয়ৰ তৰফৰ পৰা মহাৰাষ্ট্ৰ 24 ঘণ্টাত 1000 জন লোক আক্রান্ত হৈছে কোভিডত মহাৰাষ্ট্ৰ কেৰালা তামিলনাডু কৰ্ণাটক তেলেংগানা আৰু দিল্লীক লৈ সংকিত হৈ পৰিছে স্বাস্থ্য বিভাগ আৰু পজিটিভিটিৰ হাৰ দ্ৰুত গতিত বৃদ্ধিক লৈ এতিয়া সংকিত হৈ পৰিছে কেন্দ্ৰীয় চৰকাৰ যাৰ বাবে ছখনকৈ ৰাজ্যত সতৰ্কবাণী জাৰি কৰা হৈছে এলাৰ্ট জাৰি কৰা হৈছে পুনৰ মাস্ক আৰু চেনিটাইজাৰ ব্যৱহাৰ কৰিবলৈ সতৰ্কমূলক নিৰ্দেশাৱলী জাৰি কৰা হৈছে কেন্দ্ৰীয় চৰকাৰৰ তৰফৰ পৰা জনাইছো এই মুহূৰ্তত এই গুৰুত্বপূৰ্ণ খবৰটো পুনৰ এবাৰ কোভিডৰ সংহাৰ দেখিবলৈ পোৱা গৈছে দেখক বিশেষকৈ ছখনকৈ ৰাজ্যত দ্ৰুতগতিত বৃদ্ধি পাবলৈ ধৰিছে কোভিডত আক্ৰান্তৰ সংখ্যা ঠিক একেদৰে বৃদ্ধি পাবলৈ ধৰিছে পজিটিভিটিৰ হাৰ আৰু ইয়াকে লৈ এতিয়া উদ্বিগ্ন হৈ পৰিছে কেন্দ্ৰীয় চৰকাৰ স্বাস্থ্য বিভাগৰ তৰফৰ পৰা ছখনকৈ ৰাজ্যত এলাৰ্ট জাৰি কৰা হৈছে সকলোকে সাজু হৈ থাকিবলৈ আহ্বান জনোৱা হৈছে ৰাজ্য চৰকাৰক সতৰ্কতা অৱলম্বন কৰিবলৈ আহ্বান জনোৱা হৈছে কেন্দ্ৰৰ তৰফৰ পৰা বিশেষকৈ দিল্লীত ব্যাপক ৰূপত বৃদ্ধি পাইছে কোভিডত আক্ৰান্তৰ সংখ্যা যাৰ পৰিপ্ৰেক্ষিতত মাস্ক আৰু চেনিটাইজাৰ বাধ্যতামূলক কৰা হৈছে সকলোৱে যাতে মাস্ক পৰিধান কৰে বাহিৰলৈ ওলাওঁতে আৰু চেনিটাইজাৰ ব্যৱহাৰ কৰে সেই ক্ষেত্ৰত সতৰ্ক কৰি দিয়া হৈছে সকলোকে আহ্বান জনোৱা হৈছে কেন্দ্ৰীয় চৰকাৰৰ তৰফৰ পৰা আমি ইতিমধ্যে উল্লেখ কৰিছোঁ মহাৰাষ্ট্ৰ যোৱা 24 ঘণ্টাত 1000 জনকৈ লোক আক্ৰান্ত হৈছে কোভিডত ঠিক একেদৰে আন আন ৰাজ্যসমূহতো দ্ৰুতগতিত বৃদ্ধি পাবলৈ ধৰিছে কোভিডত আক্ৰান্তৰ সংখ্যা মহাৰাষ্ট্ৰ কেৰালা তামিলনাডু কৰ্ণাটক তেলেংগানা আৰু দিল্লীক লৈ দিল্লীৰ যি কোভিড পৰিস্থিতি তাক লৈ এতিয়া উদ্বিগ্ন হৈ পৰিছে কেন্দ্ৰীয় চৰকাৰ সকলোকে সতৰ্কতা অৱলম্বন কৰিবলৈ আহ্বান জনোৱা হৈছে কেন্দ্ৰীয় চৰকাৰৰ তৰফৰ পৰা মাস্ক পৰিধান কৰিবলৈ আহ্বান জনোৱা হৈছে চেনিটাইজাৰ ব্যৱহাৰ কৰিবলৈ আহ্বান জনোৱা হৈছে সামাজিক দূৰত্ব মানি চলিবলৈ আহ্বান জনোৱা হৈছে কেন্দ্ৰীয় চৰকাৰৰ তৰফৰ পৰা যাতে কোভিডৰ যি চতুৰ্থ ঢৌ সেই চতুৰ্থ ঢৌৱে যাতে এক ভয়ংকৰ পৰিস্থিতিৰ সৃষ্টি নকৰে তাৰ প্ৰতি লক্ষ্য ৰাখি সতৰ্কতা অৱলম্বন কৰিবৰ কাৰণে এই বিশেষ ছখনকৈ ৰাজ্যত সতৰ্কবাণী জাৰি কৰা হৈছে কেন্দ্ৰীয় চৰকাৰৰ তৰফৰ পৰা